আজিৰ এই বিধুটো দুখীয়া আৰু মধ্যবিত্ত চিৰণিৰ মানুহৰ বাবে আৰু বিশেষকৈ যিসকলৰ হাতত এককটা আধাৰ আছে সেইসকলে এই সুবিধাটো লাভ কৰিব মানে ফ্ৰেণ্ড অকল যদি আপোনালোকৰ আধাৰ কাৰ্ড আছে আৰু আপুনি যদি মধ্যবিত্ত বা দুখীয়া চিৰণীৰ মানুহ আৰু আপোনাৰ হাতত যদি একো একোটা আধাৰ আছে তেনেহ'লে আপোনালোকে এক লাখ পঁচাত্তৰ হাজাৰ টকাৰ এই সুবিধাটো আঁচনিৰ জৰিয়তে ল'ব পাৰিব তো কি এই আঁচনি বা কেনেকৈ আপোনালোকে এই সুবিধাটো পাব বা এক লাখ পঁচত্তৰ হাজাৰ টকা পাব সেই বিষয়ে জনাম তো আপোনালোকে যদি এই আঁচনিৰ লাভ ল'ব বিচাৰে তেনেক্ষেত্ৰত আপোনালোকৰ ঘৰত পকী গড় থাকিব নোৱাৰিব অৰ্থাৎ আপোনালোকে কেঁচা গড় থাকিব লাগিব যদি আপোনালোকৰ ঘৰত কেঁচা গড় হয় তেনেহ'লে আপোনালোকে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ বাবে আবেদন কৰিব পাৰিব ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কিন্তু ইতিমধ্যে এটা ঘোষণা কৰিছিল যে তেওঁক কৈছিল যে যোৱা ফেব্ৰুৱাৰী মাহতে কিন্তু কৈছে তেওঁক কৈছিল যে দুই হাজাৰ বাইছৰ বিছৰত প্ৰত্যেকটো পৰিয়ালতে কি কৰা হ'ব একো একোটা পকী গড় দিয়া হ'ব অৰ্থাৎ যিসকলৰ ঘৰ নেকি কেঁচা ঘড় সেইসকলক কিন্তু দিয়া হ'ব ভাৰতবৰ্ষ সম্পূৰ্ণ ভাৰতবৰ্ষত দিব বুলি তেওঁ ঘোষণা কৰিছিল চ' ইতিমধ্যে বহুত সংখ্যক মানুহৰ কিন্তু নতুনকৈ ঘৰ আহিলে আৰু যিসকলৰ নাম এতিয়ালৈকে অন্তৰ্ভুক্ত হোৱা নাই সেইসকলৰ বাবে কিন্তু এটা আবেদন পত্ৰ দিয়া হৈছে অৰ্থাৎ আবেদন কৰিবলৈ কোৱা হৈছে আৰু আপোনালোকে নিশ্চয় ফৰ্মটো দেখিবলৈ পাইছে এইটো হ'ল সেই ফৰ্ম আৰু এই ফৰ্মটোৰ লিংক মই আপোনালোকক ডিছক্ৰিপশ্যনত দি থ'ম তো আপোনালোকে জাষ্ট এই ফৰ্মটো ফিল আপ কৰি জমা দিব লাগিব ক'ত জমা দিব লাগিব সেই বিষয়ে মই কৈ আছোঁ ইয়াতে চাওক অতি সহজতে আপোনালোকে কি কৰিব লাগিব যিজন ব্যক্তিৰ নামত এপ্লাই কৰিব সেইজন ব্যক্তিৰ নাম লিখিব জেণ্ডাৰ লিখিব মোবাইল নাম্বাৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে দিবই লাগিব আধাৰ কাৰ্ডৰ নাম্বাৰ আপোনালোকে দিব ভেলেজ ব্লক বি চি টি চি ডিষ্ট্ৰিক পিন এইবিলাক দি আপোনালোকে বহাই দিব তাৰপিছত ইয়াতে চাওক অডাৰ মেম্বাৰ অৱ দ্য হাউচ হোল্ড আৰু পৰিয়ালৰ যিকেইজন সদস্য আছে গোটেইকেইটাৰ নাম ইয়াতে আপোনালোকে বঢ়াব লাগিব ইয়াতে নাম আহিব ইয়াতে জেণ্ডাৰটো মিল ফেমিলি যিটো হয় তাৰপিছত ইয়াতে বয়সটো দিব লাগিব ঠিক এনেকুৱাকৈ আপোনালোকে গোটেইকেইটাই বঢ়াব লাগিব তাৰপিছত ইয়াতে চিগনেচাৰ কৰিব ইয়াতে এপ্লিকেণ্ট নাম্বাৰ আপোনালোকে দিব আপোনালোকে টু বি ফিল বাই দ্য অফিচৰ পৰা এইটো ফিল আপ কৰিব আৰু আপোনালোকে যেতিয়া এই ফৰ্মটো জমা দিব জমা দিয়াৰ পিছত কিন্তু আপোনাক এটা ৰিচিপ্ট দিব এইখিনি ছিঙি আপোনাক ৰিচিপ্টটো দি দিব অফিচৰ পৰা তো এনেকুৱাকৈ আপোনালোকে ফৰ্মটো ফিল আপ কৰিব লাগিব আৰু আপোনালোকৰ প্ৰয়োজনীয় নথি পত্ৰ জাষ্ট মেণ্ডেটাৰী হ'ল আপোনাৰ আধাৰ কাৰ্ডটো কিন্তু ইয়াতে লাগিবই লগতে আপোনালোকে পেন কাৰ্ড ভোটৰ কাৰ্ড দিব পাৰে বেংকৰ পাছবুক দিব পাৰে কিন্তু আপোনাৰ আধাৰ কাৰ্ডটো মেণ্ডেটাৰী হয় আপোনাৰ আধাৰ কাৰ্ডটো লাগিবই আধাৰ কাৰ্ডটো থাকিলেহে আপোনালোকে এই যোজনাৰ বাবে আবেদন কৰিব পাৰিব বা এই সুবিধাটো লাভ কৰিব পাৰিব তো আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে আৰু আপোনালোকে কি কৰিব এই ফৰ্মটো লৈ যায় আপোনালোকে যদি বেছি ডিচ আছে তেনেহ'লে বেছি ডিচ দিব বা পঞ্চায়ত থাকিলে পঞ্চায়তত চাই আপোনালোকে কি কৰিব লাগিব এই ফৰ্মটো জমা দিব লাগিব যিসমূহ নথি পত্ৰৰ কথা কোৱা হৈছে সেইসমূহ নথি পত্ৰ লৈ আৰু ইয়াৰ বিষয়ে যদি আপোনালোকে আৰু অধিক জানিব বিচাৰে তেনেহ'লে আই বটনত ক্লিক কৰি ভিডিঅ'টো চাব পাৰে কিয়নো মই আগৰ এটা ভিডিঅ'ত সবিশেষ আলোচনা কৰিছোঁ কেনেকৈ ইয়াৰ বাবে আবেদন কৰিব পাৰি ন'টিফিকেশ্যন সহকাৰী সকলো ডিটেইলছ কিন্তু এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিছোঁ অন্যথা আপোনালোকৰ কাৰণে মই ডিছক্ৰিপশ্যনৰ লিংকটো দি থ'ম আপোনালোকে সেই লিংকত যায় সকলো সকলো ডিটেইলছ চাই ল'ব পাৰিব যে সকলো ডিটেইলছ কিন্তু সেই ভিডিঅ'টোত আপোনালোকে চাব পাৰিব ইয়াৰ সকলো তথ্য দিয়া আছে ত' আশা কৰোঁ আপোনালোকে নিশ্চয় আজিৰ তথ্যখিনি জানিব পাৰি ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব